এ এইচ ডি ভোটাৰ্ছ এণ্ড ইলেক্টৰেল ৰ'ল মেনেজমেণ্ট দি ভোটাৰ্ছ হোজ নেইমছ আৰ ইন দি এছ ডি লিষ্ট এ এছ ডি ভোটাৰ লিষ্টখন পলিং ষ্টেচন ৱাইজ প্ৰস্তুত কৰা হয় যাতে প্ৰতিজন প্ৰিজাইডিং বিষয়াই এপচেণ্টি চিফটেড আৰু ডেড ইলেক্টৰসকলৰ এখন সুকীয়া তালিকা লাভ কৰে এই ভিডিঅ'টোত আমি বুজিম যে এ এছ ডি ভোটাৰ লিষ্ট কেনেকৈ ব্যৱহাৰ কৰিব লাগিব যাতে এ এইচ ডি ভোটাৰৰ নামত কোনো অন্য ব্যক্তিয়ে ভোটদান কৰিব নোৱাৰে আৰু সেইটোৰ কাৰণে আপোনালোকে এটা বিশেষ কাম কৰিব লাগিব যাতে নিৰ্বাচনৰ সময়ত ইলেক্টৰেল ৰোলত থকা এছ ডি ভোটাৰসকলক চিনাক্তকৰণ কৰিব পাৰে আৰু এই ভিডিঅ'টো প্ৰিজাইডিং অফিচাৰ ফাৰ্ষ্ট পলিং অফিচাৰ আৰু ছেকেণ্ড পলিং অফিচাৰৰ কাৰণে অতি গুৰুত্বপূৰ্ণ আদাৰৱাইজ কোনোবা অন্য ব্যক্তিয়ে আহি এছ ডি ভোটাৰৰ নামৰ এগেঞ্চে ভোট দি হয়তো গুচি যাব পাৰে অ'কে এ এইচ ডি ভোটাৰৰ লগত ইলেক্ট্ৰৰেল ৰোলৰ এটা সম্পৰ্ক আছে আৰু সেইকাৰণে আমি এই ইলেক্ট্ৰৰেল ৰোলখন বুজিবলৈ চেষ্টা কৰিছোঁ ইয়াত আপুনি মন কৰিব পাৰ্ট নাম্বাৰ ইজ ফাইভ এণ্ড কোৱালিফাইং ডেট ইজ ওৱান ওৱান টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু এই কোৱালিফায়িং ডেটটো আমাক পিছত লাগিব গতিকে আপোনালোকে মন কৰিব আপোনালোকৰ ইলেক্ট্ৰৰেল ৰোলত এই কোৱালিফায়িং ডেটটোও থাকিব এতিয়া হওক নাম্বাৰ এণ্ড নেম অফ দি পলিং ষ্টেচন সেইটোও আমাক লাগিব সেইটো আমি লিখিব লাগিব অলপ পিছত দেন নাম্বাৰ অফ দি ইলেক্টৰছ মন কৰিব দ্য লাষ্ট চিৰিয়েল নাম্বাৰ অফ দি ইলেক্টৰল ৰ'ল ইজ ওৱান জিৰ' নাইন জিৰ' ওৱান থাউজেণ্ড নাইনটি মেল ফাইভ হাণ্ড্ৰেড থাৰ্টি চেভেন ফিমেল এণ্ড থাৰ্ড জেণ্ডাৰ ইজ জিৰ' লাষ্টৰ কলমত চাওক ট'টেল নাম্বাৰ অফ ইলেক্টৰছ ইজ ওৱান থাউজেণ্ড এইট্টি থ্ৰী যদিও বা লাষ্ট চিৰিয়েল নাম্বাৰটো ওৱান থাউজেণ্ড নাইণ্টি কিন্তু ট'টেল ইলেক্টৰছ হ'ল ওৱান থাউজেণ্ড এইট্টি থ্ৰী অৰ্থাৎ এই ইলেক্টৰেল ৰোলখনত সাতজন ভোটাৰ্ছ বা ইলেক্টৰছ ডিলিট হৈছে আৰু এই ইনফৰমেচনখিনি আপোনালোকক লাগিব আইটেম নাম্বাৰ টেন ওৱান অৱ প্ৰিজাইডিং অফিচাৰ্ছ ডায়েৰী ট'টেল নাম্বাৰ অফ ভোটাৰ্চ এছাইন টু দ্য পলিং ষ্টেচন এই ক্ষেত্ৰত হ'ব ওৱান থাউজেণ্ড এইট্টি থ্ৰী তাৰপিছত লাগিব এ জিৰ' ফাইভ পি এছ ৱাইজ ভোটাৰ টাৰ্ণআউটৰ কাৰণে য'ত আপোনালোকে লিখিব লাগিব ট'টেল ভোটাৰছ ইন দ্য পলিং ষ্টেচন মেল ফিমেল থাৰ্ড জেণ্ডাৰ এণ্ড ট'টেল গতিকে মেল হ'ব ফাইভ থাৰ্টি চেভেন ফিমেল ফাইভ ফৰ্টি ছিক্স থাৰ্ড জেণ্ডাৰ জিৰ' আৰু ট'টেল হ'বগৈ ওৱান থাউজেণ্ড এইট্টি থ্ৰী গতিকে আপোনাৰ ইলেক্টৰেল ৰুলত যদি ই ডি চি থাকেতো ভোট দিব নোৱাৰিবই আৰু ডেইলীত থাকিলেও তেওঁ কোনো কাৰণতে ভোট দিব নোৱাৰিব আৰু ইয়াত মন কৰিব চিৰিয়েল নাম্বাৰ থ্ৰী এইট্টি থ্ৰী ডিলিটেড আৰু প্ৰথমে তাত লিখা আছে ই অৰ্থাৎ এই ইলেক্টৰজন এক্সপায়াৰ্ড কৰিছে আৰু তেওঁৰ প্ৰপাৰ ডকুমেণ্ট পাইছে কাৰণে তেওঁক ডিলিট কৰা হৈছে কিন্তু কিছুমান ইলেক্টৰ ডেড হ'লেও তেওঁক ডিলিট কৰিব নোৱাৰে আৰু সেইটো কাৰণে আমাক লাগিব এ এছ ডি লিষ্ট ইয়াত আহিব আপুনি ফাইভ ফিফটি চেভেন চিৰিয়েল নাম্বাৰ এই ইলেক্টৰজনো ডিলিট হৈছে কিন্তু প্ৰথমে তেওঁৰ লিখা আছে এছ এছ ইজ ফৰ শ্বিফ্টেং এই ইলেক্টৰজন শ্বিফ্ট হৈছে কোনোবা বেলেগ পলিং ষ্টেচন বা বেলেগ কনষ্টিটিউয়েঞ্চিত গুচি গৈছে গতিকে এইজনক ডিলিট কৰা হৈছে অন দ্য বেচিছ অফ শ্বিফ্টিং কিন্তু এই চিফ্টটো আৰু এছ ডি শ্বিফ্টটো একেই নহয় সেইটোকে আমি বুজিবলৈ চেষ্টা কৰিম আজিৰ এই ভিডিঅ'টো আমি আহিছোঁ লাষ্ট চিৰিয়েল নাম্বাৰ অফ দি ইলেক্ট টেল ৰ'ল আৰু সেইটো হ'ল ওৱান থাউজেণ্ড নাইনটি যদিও ইয়াত ওৱান থাউজেণ্ড নাইনটি ইলেক্টৰছৰ নাম আছে তাৰে ভিতৰত সাতজন ডিলিট হৈছে আৰু সেইটো কাৰণেই ট'টেল ইলেক্টৰছ এইজ ওৱান থাউজেণ্ড এইট্টি থ্ৰী এতিয়া আমি আহিছোঁ এ এছ ডি ভোটাৰৰ ক্ষেত্ৰত ইয়াত চিৰিয়েল নাম্বাৰ ফৰ্টিন আৰু ফিফটিন এই দুজন ইলেক্টৰৰ নাম আছে এছ ডি ভোটাৰ লিষ্টত এই দুজন ইলেক্টৰ এ এছ ডি লিষ্টত নাম থকা তেওঁলোকক এতিয়ালৈকে ডিলিট কৰিব পৰা নাই কাৰণ ইয়াৰ কাৰণে এটা বিশেষ প্ৰচেছ ফ'ল' কৰিব লাগে অ'কে এ এছ ডি ভোটাৰ্ছ এপচেণ্টি চিফটেড এণ্ড ডেড ভোটাৰ্ছ কোনবিলাক যিবিলাক ভোটাৰছ বহু দিনৰ কাৰণে উপস্থিত নাই তেওঁলোকে হ'ল এপচেণ্টি ভোটাৰছ আৰু তেওঁলোকক ইমান সহজে ইলেক্ট্ৰেল ৰোলৰ পৰা ডিলিট কৰিব নোৱাৰি কাৰণ তাৰ কাৰণে এটা বিশেষ প্ৰচেছ ফ'ল' কৰিব লাগে আৰু সেই প্ৰচেছটো কমপ্লিট নহ'লেই তেওঁৰ নাম আহিব এ এইচ ডি ভোটাৰ লিষ্টত এতিয়া হওক চিফ্টেড আগতেই কৈছোঁ যাৰ ছিফ্টিং প্ৰচেছটো কমপ্লিট হৈছে তেওঁক ডিলিট কৰা হয় কিন্তু যিবিলাকৰ ছিফ্ট হৈছে কিন্তু প্ৰচেছটো কমপ্লিট হোৱা নাই সেইটো কাৰণে তেওঁৰ নামটো আহিব এ এছ ডি ভোটাৰ লিষ্টত কাৰণ একেই কথা কোনোবা ব্যক্তি যদিও মৃত্যু হৈছে তেওঁৰ যদি কম্পিটেণ্ট অথৰিটিৰ পৰা ডেথ চাৰ্টিফিকেট বা তেওঁৰ ফেমিলিৰ মানুহে প্ৰচেছটো কমপ্লিট নকৰে তেনেহ'লে তেওঁক ডিলিট কৰিব নোৱাৰে সেইটো কাৰণে তেওঁৰ নাম থাকিব এ এছ ডি ভোটাৰ লিষ্টত আৰু এই কামখিনি কৰে বি এল অ' অৰ্থাৎ বৰ্ড লেভেল অফিচাৰে তেওঁ ঘৰে ঘৰে যায় ভিজিট কৰে বি এল অ'জনে আইডেণ্টিফাই কৰে চিফটেড ডেড আৰু নন একজিষ্টিং বা এবচেণ্ট ইলেক্টৰছৰ এতিয়া হওক পাৰ্পজ অফ দি এছ ডি লিষ্ট আপোনাকনো কিয় এ এছ ডি লিষ্টখন ছাপ্লাই কৰিবলগা হৈছে টু প্ৰিভেণ্ট ইম্পাৰচনেশ্যন অফ এ এইচ ডি ভোটাৰছ কাৰণ এ এইচ ডি ভোটাৰৰ নামটো ভোটাৰ লিষ্টত আছে আৰু তাত কোনো ধৰণৰ চিহ্ন নাই বা ডিলিট হোৱা নাই গতিকে তেওঁৰ নামত আহি অন্য ব্যক্তিয়ে ভোট দিয়াৰ পচিবিলিটি থাকে আৰু তাৰ কাৰণেই প্ৰিজাইডিং অফিচাৰক ৰিটাৰ্ণিং অফিচাৰ আৰু বি এ লৈ এখন এ এছ ডি লিষ্ট প্ৰদান কৰে যাতে এই এ এছ ডি লিষ্টত নাম থকা ব্যক্তিৰ হৈ বেলেগ কোনো ব্যক্তিয়ে ভোট দিব নোৱাৰে অ'কে এনেকুৱা এখন এ এছ ডি লিষ্ট আপোনালোকে পাব হয়তো লিষ্টখন হাতে লিখাও হ'ব পাৰে আৰু এই লিষ্টখনত পলিং ষ্টেশ্যন নাম্বাৰ থাকিব কাৰণ এ এছ ডি লিষ্ট হয় পলিং ষ্টেচন ৱাইজ আৰু গোটেই ইনফৰ্মেশ্যনখিনি থাকিব মন কৰিব এই এছ ডি লিষ্টখনত ছজন এছ ডি ভোটাৰ্ছ আছে আৰু লাষ্টৰ কলমটোৰ পৰা আপুনি গম পাব যদি এছ লিখা আছে ছিফটেড যদি ডি লিখা আছে ডেড আৰু যদি এ লিখা আছে এপচেণ্ট আমি কনচিডাৰ কৰিছোঁ শেষৰ দুজন অৰ্থাৎ চিৰিয়েল নাম্বাৰ ফাইভ আৰু ছিক্সত থকা দুজন ভোটাৰ্ছ আৰু ইলেক্টৰেল ৰ'লত তেওঁলোকৰ চিৰিয়েল নাম্বাৰ হ'ল ফ'ৰটিন আৰু ফিফটিন নামবিলাক মন কৰিব ৰিঞ্জু আৰু বেভেল এছ ডি লিষ্টত নাম অহাৰ কাৰণ হ'ল এই দুজন বহুদিনৰ পৰা সেই পলিং ষ্টেচনটোত বা সেই লোকেলিটিটোত এপচেণ্ট আছে আৰু সেইটো কাৰণে বি এল অয়ে এখন চাৰ্টিফিকেট দিছে যে তেওঁলোক হ'ল এপচেণ্টি অ'কে এই ভিডিঅ'টোৰ কাৰণে আমি উদাহৰণস্বৰূপে দুজন ভোটাৰ লৈছোঁ চিৰিয়েল নাম্বাৰ ফৰ্টিন আৰু চিৰিয়েল নাম্বাৰ ফিফটিন এই দুজন ইলেক্টৰৰ নাম এছ ডি লিষ্টত আছে গতিকে তেওঁলোকৰ নামত কোনো বেলেগ ব্যক্তিয়েও ভোট দিবলৈ চেষ্টা কৰিব পাৰে সেইটো এটা পচিবিলিটি আছে আৰু যদি চিফটেড বা এপচেণ্টি ভোটাৰছ হয় তেওঁলোক নিজেও হয়তো ভোট দিবলৈ আহিব পাৰে কিন্তু এই ইলেক্টৰেল ৰোলখনৰ পৰা তেওঁ যে এজন এছ ডি লিষ্টৰ ভোটাৰ সেইটো আপুনি গম নাপাব আৰু সেইটো কাৰণেই ভোটদানৰ আগদিনাখন বা মগ পলৰ আগত ফাৰ্ষ্ট পলিং অফিচাৰে এ এছ ডি লিষ্টখন প্ৰিজাইডিং অফিচাৰৰ পৰা লৈ মাৰ্ক কপি অফ ইলেক্টৰৰ লোনত যিকেইজন ইলেক্টৰৰ নাম এছ ডি লিষ্টত আছে তেওঁলোকৰ এগেইনষ্টে এটা চিন দি থৈ দিব আৰু এই চিনটো দিব আপুনি পেঞ্চিলৰ সহায়ত যাতে যদি প্ৰয়োজন হয় এইটো ইৰেজ কৰিব পাৰি গতিকে চিৰিয়েল নাম্বাৰ ফৰ্টিনৰ কাৰণে যদি সেই ভোটাৰজন আহে বা তেওঁৰ হৈ কোনোবা বেলেগো যদি আহিবলৈ চেষ্টা কৰে ফাৰ্ষ্ট পলিং অফিচাৰে ইমিডিয়েটলি গম পাব যে এইজন এজন এছ ডি ভোটাৰছ হয় গতিকে তেওঁ এই ভোটাৰজনক প্ৰিজাইডিং অফিচাৰৰ ওচৰলৈ পঠাই দিব আৰু প্ৰিজাইডিং অফিচাৰে তেওঁৰ পৰা এটা ডিক্লেৰেশ্যন ল'ব আৰু ডিক্লেৰেশ্যন লোৱাৰ আগতে তেওঁৰ এটা চামাৰি ইনকুৱাৰী কৰিব ধৰক ভোটাৰজনক সুধিলে যে তেওঁৰ নাম যিহেতু এপচেণ্টি ভোটাৰত আছে তেওঁক হয়তো সুধিব আপুনি আজিকালি ক'ত থাকে কিমান দিনৰ পৰা ইয়াত নাই আপুনি আপোনাৰ ঘৰত গৈ বিয়েলুৱৈ আপোনাক বিচাৰি পোৱা নাছিলে এনেকুৱা ধৰণৰ কুৱেশ্যন কৰিব বা এইটোও সুধিব যে আপোনাৰ নামটো কোনো বেলেগ পলিং ষ্টেচনত ইলেক্টৰছ হিচাপে ইনক্লুড হৈছে নেকি সেই কথাখিনি ইনকুৱাৰী কৰি যদি চব ঠিকে থাকে পায় অৰ্থাৎ তেওঁ একচুৱেলি এবচেণ্ট নহয় তেওঁ সেইটো লোকেলিটিৰেই বাসিন্দা হয় গতিকে তেওঁ এই ইলেক্টৰেল ৰোলৰেই ইলেক্টৰ এজন হয় এখন ডিক্লেৰেশ্যন দিব লাগিব আৰু সেইখন ফিল আপ কৰিব তেওঁৰ চিৰিয়েল নাম্বাৰটো আছিল ফৰ্টিন আৰু পাৰ্ট নাম্বাৰ অফ দি ইলেক্টৰেল ৰোল ইজ ফাইভ আৰু কনষ্টিটুৱেঞ্চি আছিল থাৰ্টিন তাৰপিছত লিখিব কোৱালিফাইং ডেট সেইকাৰণেই মই আপোনালোকক দেখুৱাইছিলোঁ ইলেক্টৰেল ৰোলৰ প্ৰথমতেই লিখা আছে কোৱালিফাইন ডেট আৰু সেইটো আছিলে ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এইটো আপুনি ফিল আপ কৰিব লাগিব আৰু লগতে এই ভোটাৰজনক ক'ব যে আপুনি যদি এই ব্যক্তিজন নহয় বেলেগ হয় তেনেহ'লে কিন্তু ইণ্ডিয়ান পিনেল ক'ড ওৱান ছেভেণ্টি ওৱান ডি এই ছেকশ্যন মতে আপোনাৰ পানিচমেণ্ট হ'ব পাৰে আৰু তথাপিও যদি তেওঁ চিগনেচাৰ কৰে বা থ ইমপ্ৰেশ্যন দিয়ে তেওঁৰ ছিগনেচাৰ ল'ব তলত তেওঁৰ নামটো লিখি থ'ব আৰু প্ৰিজাইডিং অফিচাৰে চহী কৰি নিৰ্দিষ্ট খামত ভৰাই থৈ দিব আৰু এই ফৰ্মেলিটিখিনি কমপ্লিট হোৱাৰ পিছত প্ৰিজাইডিং অফিচাৰে এছ ডি ভোটাৰ লিষ্টত নাম থকা এই ব্যক্তিজনক পঠাব ফাৰ্ষ্ট পলিং অফিচাৰৰ ওচৰলৈ আৰু ফাৰ্ষ্ট পলিং অফিচাৰে যিহেতু পেঞ্চিলৰ সহায়ত ডাক দিয়া আছিলে গতিকে ফাৰ্ষ্ট পলিং অফিচাৰে ইৰেজাৰ ব্যৱহাৰ কৰি এই ডাগটো উঠাই দিব আৰু তেওঁ যিহেতু ভোট দিব খুজিছে তেওঁৰ আইডেণ্টিটি প্ৰুফ হৈছে গতিকে ষ্ট্ৰাইক আউট কৰিব ৰঙা চিঞেৰে ডায়েগনেলি অন্য ইলেক্টৰবিলাকৰ নিচিনাকৈ আৰু এতিয়া আপুনি তেওঁক পঠাব ছেকেণ্ড পলিং অফিচাৰৰ ওচৰলৈ আৰু ছেকেণ্ড পলিং অফিচাৰে ছেকেণ্ড কলমত তেওঁৰ চিৰিয়েল নাম্বাৰ লিখিব থাৰ্ড কলমত লিখিব আইডেণ্টিটি ডকুমেণ্ট তেওঁৰ ছিগনেচাৰ ল'ব কিন্তু ইয়াতেই কৰিবলগীয়া বিশেষ কামটো হ'ল তেওঁ চিগনেচাৰ কৰিব পৰা ব্যক্তি হ'লেও এডিশ্যনেল এটা থাৰ্ম ইমপ্ৰেচন তেওঁৰ ল'ব লাগিব আৰু এইটো কম্পালচৰী আৰু সেইটো ওচৰতে আপুনি এটা থাৰ্ম ইমপ্ৰেচন ল'ব আৰু ৰিমাৰ্ক কলমত লিখি থ'ব এ এছ ডি ভোটাৰ আৰু এইটো কথা কম্পালচৰী যে থম্প্ৰেচন ইজ মাষ্ট ফৰ এ এইচ ডি ভোটাৰছ গতিকে মই ভাবোঁ আপোনালোকে বুজি পাইছে হাউ টু আইডেণ্টিফাই এন এ এছ ডি ভোটাৰ দ্য পইণ্ট ইজ মাৰ্ক দ্য এছ ডি ভোটাৰ্ছ ইন দ্য ইলেক্টৰেল ৰোল উইথ এ পেঞ্চিল ভোটৰ আগদিনাখনেই এই কামটো কৰি থ'ব আৰু যদি ভোটৰ আগদিনা কৰিব নোৱাৰে তেনেহ'লে মগ পলৰ আগতে কৰি থ'ব যাতে ফাৰ্ষ্ট পলিং অফিচাৰে এই ভোটাৰজন আহিলে বা তেওঁৰ ঠাইত অন্য কোনো ব্যক্তি আহিলে প্ৰথমেই আইডেণ্টিফাই হৈ যায় যে এইজন এজন এ এছ ডি ভোটাৰ লগতে প্ৰিজাইডিং অফিচাৰে কৰিবলগীয়া কামটো হ'ল তেওঁ ইনকুৱাৰী কৰিব আৰু ইনকুৱাৰী কৰাৰ পিছত তেওঁ এখন ডিক্লেৰেশ্যন তেওঁৰ পৰা ল'ব চ' মই ভাবোঁ আপোনালোকে সুন্দৰকৈ ইলেকশ্যনটো চলাই নিব পাৰিব যদি কিবা কুৱেৰী থাকে আপোনালোকে অনুগ্ৰহ কৰি কমেণ্ট ছেকশ্যনত লিখিব মই যিমান পাৰোঁ সোনকালে আপোনালোকৰ কমেণ্টৰ আনচাৰ দিবলৈ চেষ্টা কৰিম অল দ্য বেষ্ট মই নিশ্চিত আপোনালোকে আপোনাৰ ইলেকশ্যনটো সুন্দৰভাৱে চলাই নিব আৰু এছ ডি ভোটাৰৰ ক্ষেত্ৰতো সুন্দৰভাৱে মেনেজ কৰিব পাৰিব থেংক ইউ গুড লাক